হেল্ল' গাইজ, বেক টু মাই ইউটিউব চেনেল। এতিয়া আজি মই পেংগল কৰিবলৈ গৈ আছোঁ দীপুদাক, ফকাটেঙত ঘৰ হয়। আহক আমি পেংগল কৰি চাওঁ। হেল্ল' হয় দীপু নেকি? অঁ, এই তোৰ কি লেভেলটো বেছি আছে নি? লেভেলটো বেছি আছে নি? কোন হয়? তোৰ কোন হয়? তই যে মোৰ ভণ্টিক মেছেজ কৰি থাকা। ভণ্টিক মেছেজ কৰি থাকা? দীপু হয়নে নহয় গোলাঘাটৰ? হয়। তোক কেলা, হেল্ল', তোক এবাৰ মাজতে মনা কৰিছিল নাই ফোন কৰিব, মেছেজ কৰিব? কোন হয় বে তই? কি কোন হয়? তই মোক চিনি নাপাবি? মই কেলা, তই মোক চিনি নাপাবি নেকি? কোন হয়? কোন কি দম দিছ নেকি তই? দম দিছ নেকি তই মোক? দীপু হয়নে নহয়? তেনেহ'লে তোক মাজতে এবাৰ মনা কৰিছিল নহয় ফোন কৰিব? তোক মাজতে এবাৰ ফোন কৰিবলৈ মনা কৰিছিল নাই? কোন দীপুলৈ ফোন কৰিছ তই? আবে একেলা, তোকে কৈছো। কোন তোক? দীপু নহয় নি তই গোলাঘাটৰ? দীপু হয়নে নহয় গোলাঘাটৰ? অঁ, মই ভণ্টি পাই লৈছো নাম্বাৰটো। কোন ভণ্টি? আবে চিন্নু পোৱা নিচিনা কৰি আছো যে তই। তই চিন্নু পোৱা নিচিনা কৰি আছ যে? কি চিন্নু পোৱা নিচিনা কৰিছ? তই অলপ বেছি আছ নেকি? কাইলৈ ফোন কৰিছ? কাইলৈ? এই আবে তোলৈকে কৰিছিলো বে। হয় নেকি? তই অলপ বেছি আছ তোৰ। বেলেগ কাম নাই যদি শুই থাক, গম পাইছ নাই? তই দম দিছ নেকি? দম দিছ নেকি? দিছো দিছো। কেলা, তই কি কৰিবি বে? তই গান এটা গালি বুলি কি তই মোক দম দিব পৰা হ'ল নি? তই ইউটিউব চেনেলটো খুলিলি কাৰণে মোক দম দিব পৰা হ'ল নেকি? কি কি হে? তই গান দুটামান গালি কাৰণে তই দম দিব পৰা হ'ল নেকি? বেলেগ কাম আছে নাই আৰু? তই দম দিছ নেকি নে তোৰ ঘৰ যাব লাগে? তোৰ ঘৰ যাব লাগে নি? তোৰ ঘৰত না, তোৰ ঘৰ আটা পাটা দে, তোৰ ঘৰ যাম, মোৰ ঘৰ কেলে আহিবি? তই মোক চিনিয়ে পোৱা নাই দিলে মগন? তই জনিয়ে নহ'ব, মতলব নাই মোৰ। কি মতলব নাই? তই ওচৰত পালেহে গম পাবি কোন। তই ওচৰত পালেহে গম পাবি কোন মই। গোলাঘাট কোন জেগা তোৰ? মই গোলাঘাট, মই গোলাঘাটত থাকো। মই গোলাঘাট মোৰ টাউনতে, তোৰ কোন জেগা সেইটো কাউন? ক'ত? মই শালমৰা বুলি কয়। শালমৰা, শালমৰা, শালমৰা গৈ আছো কাইলৈ। তই আহি নাম কি? মোৰ নামটো আকাশ হয়। আকাশ হাজৰিকা। আকাশ হাজৰিকা? অ ঠিক আছে, কাইলৈ গৈ আছো। তই কি কৰিবি? শালমৰা ন? এই ভাই শুনা, হেল্ল' হেল্ল' হেল্ল', মই প্ৰেংক এটা কৰিছিলো, বেয়া নাপাবা হা। কোন হয়? কোন বাৰু? মই কেশৱ হয়। কেশৱ? অ, মোৰ চেনেলটো মানে অলপ চাই লৈ দিবা আৰু, খাচ আমি সুনিশ্চা হয়। চাপোর্ট কৰিবা। ওকে, চেনেলৰ বিষয়ে কিবা এটা কৈ দিয়া। চেনেলটোৰ বিষয়ে কি ক'ম? কৈ দিয়া আৰু। এতিয়া কৈছিলো নহয়, তোমাক ফোন কৰিছিলো ন? এটা মোক নাই কোৱা নহয় নেকি? মোক নাই কোৱা? এই চেনেলটো সকলোৱে চাব, মন নাই চোৱা বাৰু চেনেল। তোমাক দি দিম, চাই ল'ব বাৰু। চাই ল'ম বাৰু। তই ঠিক আছে, চাবস্ক্রাইব কৰি দিব চেনেলটো ন, লাইক কৰিব। ধন্যবাদ, থেংক ইউ। আসামিজ কি বয় নাকি? আসামিজ মিক্সা বয়। আসামিজ মিক্সা বয়, ঠিক আছে বাৰু, হ'ব, থেংক ইউ। অ'কে, ৱেলকাম। অ'কে।